Gopura Erahuti, Nihoko, Hotakanto, Botizake, Hotakori Lepe Yekok, Hotakori, Hosagar, Tankit, Poritole, Mitode too. And Hiden, Tamuria, Namor Lukjon, Hotakor Silpe Yekok, Suburia, David Homki, D, Behoto Gab, dear Sesta Corsil Tirene, Pihek, Nimit Amadia, Mitode, Lukarakisil, Hosagar, Tankit, Stanio Kizon, Manjuboko, Totprotat, Uhorda is a Homogro Cotona, Helemaroke, Hosagar, Tankit, Proud Tarkurise, Mitode too, Homprotiaro Kirjalot, Hotakari, Hiden, Tamuria. এক নিহংক হত্যাকাণ্ড সংঘটিত হৈছে পেহিয়েকক হত্যা কৰি হুসাগৰৰ টেংকিত ভৰাই থলে ভতিজাকে গহপুৰত এই ঘটনা সংঘটিত হৈছে পুনৰবাৰ আমি জনাইছো ৰঙালী আনন্দ উৎসাহৰ মাজতে গহপুৰৰ এৰাখুটিতে নিহংক হত্যাকাণ্ড সংঘটিত হৈছে ভতিজাকে হত্যা কৰি নিজৰ পেহিয়েকক হুসাগৰৰ টেংকিত ভৰাই থলে মৃতদেহটো ধীৰেণ তামৰিয়া নামৰ লোকজনে হত্যা কৰিছিল পেহিয়েকক সুবুৰিয়াক দাবী ধমকি দি সমগ্র বিষয়টো গাব দিয়াৰ চেষ্টা কৰিছিল ধীৰেণে পেহিয়েক তিমি তামৰিয়াৰ মৃতদেহ লুকুৱাই ৰাখিছিল হুসাগৰৰ টেংকিত স্থানীয় কেজনমান যুৱকে বিষয়টো সন্দৰ্ভত গম পাই তেওঁলোকৰ তৎপৰতাত এই সমগ্র বিষয়টো পোহৰলৈ আহিছে হেলে মাৰকে ইতিমধ্যে হুসাগৰৰ পৰা উদ্ধাৰ কৰিছে মৃতদেহটো সম্প্ৰতি আৰক্ষীৰ জালত পৰিছে হত্যাকাৰী ধীৰেণ তামৰিয়া ফোন যোগে আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক বিপ্লব নেওগৰ হৈতে বিপ্লব আপোনাৰ পৰা জানিব বিচাৰিছো কেনেদৰে হত্যাকাণ্ড সংঘটিত কৰিছিল ধীৰেণ তামৰিয়াই কোন ইছৰক হিমাশ্ৰী আপোনাৰ পুৱা এটা পুনৰ বেয়া খবৰ গকপুৰত সমগ্ৰ গকপুৰত জুকাৰি গৈছে ধীৰেণ তামুলী তেখেতৰ ঘৰ গকপুৰৰ এৰাখুটি আৰু তেখেতে এটা অতি জঘন্য হত্যাকাণ্ডৰ সৃষ্টি কৰে তেখেতৰ নিজ পেহিয়েকক হত্যা কৰি লেটিনৰ টেংকিত আপোনাৰ ভৰাই থলে আৰু জি কাণ্ডই আপোনাৰ সমগ্ৰ গকপুৰবাসী এটা লজ্জান্ত কৰিছে আৰু দেখা গৈছে ৰাজ্যৰ দিনক দিনে বৃদ্ধি পাইছে ধৰ্ষণ হত্যাৰ দৰে জঘন্য অপৰাধৰ ঘটনা আৰু এইবাৰ ঘটনাস্থান হৈছে গহপুৰৰ এৰাখুটি নিজৰ পেহিয়েকক হত্যা কৰি লেটিনৰ টেংকিত আচলতে মৃতদেহ ভৰাই থলে অতিজাকে এৰাখুটিৰ ধীৰেণ তামৰিয়া নামৰ লোকজনে এই ঘটনা সংঘটিত কৰিলে এটা ৰডেৰে মিছ পেহিয়েক তিমি তামৰিয়াক মৰিয়াই হত্যা কৰি ঘৰৰ পিছফালে থকা লেটিনৰ টেংকিত ভৰাই থৈছিল গুণ্ডা প্ৰকৃতি ধীৰেণে চুবুৰীয়াক আচলতে ভয়ভাবুকি দিছিল যে এই ঘটনা কাকো নকয় কিন্তু স্থানীয় কেইজনমান সচেতন যুৱকৰ তৎপৰতাত এই খবৰ আচলতে হেলেম আৰক্ষীক জনোৱা হৈছিল আৰু হেলেম আৰক্ষীয়ে বৰ্তমান যি ধীৰেণ তামুলী জঘন্য ধীৰেণ তামুলীক আচলতে আটক কৰিছে আৰু এটা কথা ক'ব লাগিব ধীৰেণ তামুলী পূৰ্বৰে পৰা বিভিন্ন অপৰাধৰ লগত জড়িত ধৰ্ষণ হত্যাৰ লগত বিভিন্ন অপৰাধৰ লগত ধীৰেণ তামুলী জড়িত বৰ্তমান কিন্ততু ধীৰেণ তামুলীক গহপুৰৰ হেলেম আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে হিমাশ্ৰী হয় কেনেদৰে এই ঘটনা পোহৰলৈ আহিছিল স্থানীয় যুৱকে কেনেদৰে অৱগত হৈছিল সমগ্ৰ বিষয়টো সন্দৰ্ভত ধীৰেণ তামুলী যি এটা গুণ্ডা প্ৰকৃতিৰ ব্যক্তি তেখেতে ওচৰ চুবুৰীয়া যিখিনি মানুহ আছে তেওঁলোকক ভয় ভাবুকিয়ে এই গোটেই বিষয়টো গাব দিয়াৰ চেষ্টা কৰিছিলে কিন্তু কেইজনমান সেই অঞ্চলৰে কেইজনমান সচেতন যুৱকে এই বিষয়টো আচলতে পোহৰলৈ আনিছিলে আৰু পোহৰলৈ অনাৰ পিছতে আৰক্ষীক খবৰ দিছিলে আৰক্ষীয়ে গোটেই বিষয়টি পুংখানুপুংখভাৱে পৰীক্ষা কৰি আচলতে ধীৰেণ তামুলীক আটক কৰিবলৈ সক্ষম হৈছে হিমাশ্ৰী সমগ্ৰ বিষয়টো কিহৰ বাবে সংঘটিত হৈছিল সেই সন্দৰ্ভত আৰক্ষীয়ে কিবা তথ্য লাভ কৰিছে নেকি বিপ্লৱ বৰ্তমান সোধাকোচা অব্যাহত ৰাখিছে কি কাৰণে পেহিয়েকক ৰডেৰে মৰিয়াবলগীয়া হ'ল গোটেই বিষয়টো আচলতে পুংখানুপুংখভাৱে আৰক্ষীয়ে এতিয়া পৰীক্ষা কৰি আছে হিমাশ্ৰী হয় বিপ্লৱ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো এই সমগ্ৰ বিষয়টো সন্দৰ্ভত কিছু মন্তব্য আহি পৰিছে আমাৰ হাতত সেই মন্তব্য আগবঢ়াইছো আমি এটা ইনফৰ্মেশ্যন পাইছিলোঁ এৰাউণ্ড 5:30 PM এৰাখুটি গাঁৱত এজন মহিলাগৰাকীক কোনোবাই মাৰ্ডাৰ কৰি পেলাই পুতি থৈ দিছে ছেপ্টিক টেংকত চ' আমি খবৰ পোৱাৰ লগে লগে আমি আহিলোঁ হেলেম থানাৰ পৰা অ' চি আহিছে আমাৰ চি আই হিচাপ আহিছে মই আহিলোঁ মেজিষ্ট্ৰেটো আহিলে মেজিষ্ট্ৰেট আহি পেলাই আমি ইয়াতে তেখেতক ছেপ্টিকৰ পৰা উদ্ধাৰ কৰিলোঁ তাৰপৰা গম পোৱা মতে তেখেতৰ যোন মৃতগৰাকীৰ নামটো আছিলে আপোনাৰ শ্ৰীমতী নিমি তামৰিয়া তেখেতক মানে ইয়াতে যোনে আমি এতিয়া একুইষ্টক আমি ধৰিলোঁ আৰু তেখেতৰ নাম হ'ব আপোনাৰ ধীৰেণ তামৰিয়া ইতিমধ্যে তেখেতক আমি এৰেষ্ট কৰি পেলাই আমি থানাত লৈ গৈছোঁ বিশেষ সূত্ৰে আমি গম পাইছিলোঁ যে যোৱা ৰাতি ধীৰেণ তামৰিয়া নামৰ এৰাখুটি গাঁৱৰ এজন যুৱকে ৰাতি এক প্ৰকাৰ মদ্যপান কৰি এক তাণ্ডৱৰ সৃষ্টি কৰিছিল যোৱা নিশা এটা অনুৰূপ ঘটনা হৈছিল যিটো ঘটনাৰ কাৰণে আমাৰ গোটেই ৰাইজৰ এটা সন্দেহ হৈছিল যে ধীৰু তামৰিয়াৰ ঘৰত আমি জানিব পাৰিছিলোঁ আমতলাৰ পৰা এগৰাকী মহিলা আজি কিছুদিনৰ আগৰ পৰা ইয়াতে আছিল সেই মহিলাগৰাকীক যোৱা ৰাতি খুব বেয়াকৈ মাৰপিট কৰা গাঁৱৰ ৰাইজে প্ৰত্যক্ষ কৰিছে আৰু মাৰপিট কৰাৰ পিছত দাও দেখাই মহিলা আৰু ওচৰ চুবুৰীয়া ব্যক্তিসকলক যদি এই কথাটো যদি কাইলৈ ৰাজহুৱা কৰে তেতিয়াহ'লে আপোনালোকে
তেওঁলোকক এটা এটা কৰি মই কাটি পেলাম বুলি এক প্ৰকাৰ হুমকি দিছিল, ভাবুকি দিছিল। তৎসত্ত্বেও মহিলাকেইগৰাকী সাহসী, আমাৰ গাঁৱৰে ওচৰৰ মহিলাকেইগৰাকীয়ে মোক ফোনযোগে জনোৱাৰ কাৰণে মই মোৰ সতীৰ্থসকলক বুঢ়ৈ আঞ্চলিক টি এম পি কেৰ লগতে লৈ আৰু এই গাঁৱৰে যুৱক যুৱতীসকলক, সচেতন যুৱক ব্যক্তিসকলক, মহিলাসকলক লৈ আমি এক প্ৰকাৰ তদন্ত কৰিবলৈ লওঁ। তদন্ত কৰাৰ পিছত আমি দেখিবলৈ পাইছোঁ লেটিন ঘৰৰ পিছফালে, অর্থাৎ এই রিঙর ভিতর ডেড বডিটুক পেলাই থা হয়েছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।